হাই এভৰিৱান, আসসালামু আলাইকুম। কি খবৰ আপোনালোকৰ? আই হোপ আপোনালোক সকলো ভালে কুশলে আছে, মোৰো বৰ্তমান ভালেই। আৰু এতিয়া টাইম হৈছে প্ৰায় 10:20। হাজবেণ্ড গ'ল ডিউটি আৰু কাইনহঁত স্কুল গ'ল। এতিয়া বৰ্তমান মই অকলে, এতিয়া ঘৰৰ কামবিলাক কৰি লওঁ আৰু কাম মানে শেষেই নহয়। ৰাতিপুৱা কাইনহঁতক টিফিনত দিলোঁ 5টা, তাৰপিছত হাজবেণ্ডৰ কাৰণে ৰুটি বনাই দিলোঁ, ৰাতি আছিলে চিকেন, তেনেকেই খালে। মই খালোঁ পিনাট বাটাৰ দি, অকণমান চাহ দি। আৰু কাপোৰ যে মই দেখাম আপোনালোকক, য'তে ত'তে যোনে যেনেকৈ পায় তেনেকেই মানে একদম পেলাই জুলাই চব দলিয়াই গুটিয়াই থৈ গৈছে। এতিয়া বাকী এইবিলাক চব চাফ চিকুণ কৰিবলৈ আছে, এইবিলাক চাফ চিকুণ কৰি লৈ তাৰপিছতহে কাপোৰ কানি ধুই গা পা ধুই আজৰি হৈ আহিম। এতিয়া বাৰু বেক কেমেৰা কৰি আপোনালোকক দেখাই আছোঁ কোনে কি কি লেতাই কৰি থৈ গৈছে। আৰু ইমানখিনি ঘৰৰ কাম থকাৰ পিছত কৰাৰ পিছতো শুনা যায় যে এজনী হাউচৱাইফেনো ঘৰত, এজনী মাইকী মানুহেনো ঘৰত কি কাম কৰে। মাইকী মানুহৰনো কি কাম ঘৰত, দিনটো বহি বহিতো একো কাম নাই। এয়া সেইফালে পৰ্দা কাপোৰখন লগাই দিছোঁ, ফেলি মানে ঘৰৰ কাম চলি আছে ছাইডৰ ফালে, বহুত মানুহ অহা যোৱা কৰি থাকে, সেইকাৰণে বেয়া লাগে। সেইকাৰণে পৰ্দাখন ভালকৈ লগাই দিছিলোঁ, লগাই দিলোঁ। এখন বাৰু এনেকেই থৈছোঁ, বেক কেমেৰা কৰি দেখাই আছোঁ ৰ'ব। এই চোফা মানে কভাৰটো ৰাখিলে একদম গৰমত, এনেও এইটো বস্তু লেডাৰৰ হয়, এইটো লেডাৰ হয়, ইয়াত বহিলে বহুত গৰম উঠে। ঠাণ্ডা দিনতো অকণমান ঠাণ্ডা লাগে, গৰম দিনত বেছি গৰম উঠে। সেইকাৰণে মই কভাৰ চভাৰ মানে চোফা কভাৰ উঠাই থৈ দিছোঁ, খালি কুচনকেইটা এনেকৈ চিম্পুলকৈ এইকেইটা ৰাখিছোঁ। বাকী এইখনো ধুবলগীয়া হৈ আছে, আজি নুধো চাগে, কাইলৈ মানে ধুম। বাকী এইফালে বেডৰুমত চাওঁ আহক। এয়া এইকেইটা বাৰু হামজাৰ কাপোৰ, এয়া হামজাৰ কাপোৰকেইটা মই সামৰি থৈছোঁ, এইকেইটা সি আহি স্কুলৰ পৰা পিন্ধিব। আৰু হাজবেণ্ডে দেখিছে চব গামোচা, সেইফালে লুঙি, সেইফালে কুলাৰৰ ওপৰত গামোচা, এয়া পেণ্ট ড্ৰেছৰ, সেইবিলাক এতিয়া ধুব লাগিব। আৰু সেয়া কাপোৰ ইস্ত্ৰি কৰি ইস্ত্ৰি থৈছে মাটিত, চবফালে একদম ৰাতিপুৱা মানে গেলাই থৈ গুচি যায়। এতিয়া এইফালে ৰাতিপুৱা সিহঁতক ব্ৰেকফাষ্ট দিছিলোঁ, ভাত খাই গ'ল হামজাহঁতে, মাৰ ভাত, হাজবেণ্ডক ব্ৰেকফাষ্ট দিছিলোঁ। ইয়াতে ৰুটি বনাইছিলোঁ, ৰুটি আছে ইয়াতে, সেয়া ফ্ৰুটছ অলপমান আছে। আৰু এইফালে ৰাতি পিঁয়াজ আনিছিল, এইখিনি পিঁয়াজখিনি সামৰিবলৈ আছিল। বাৰু এতিয়া পেণ্টটো সেইখিনি কাপোৰ ভিজাইছোঁ, ইয়াৰ লগতে দি দিম। আৰু এইফালে সেই কুকাৰৰ অৱস্থা চাওক, মাৰ ভাত বনালেই এনেকুৱা হৈ যায়। গোটেই হামজাহঁতৰ কাৰণে মাৰ ভাত বনাইছিলোঁ যে, এইটোতে চিকেন আছে, ৰাতি চিকেন বনাইছিলোঁ, এইটোতে অকণমান তেল আছে কাৰণে ঢাকি থৈছোঁ। ইয়াতে এইখিনি মই চব ভাজিছোঁ, চবখিনি এতিয়া এখন কেৰাহীতে এনেকৈ ভাজি টেমাত ভৰাই ল'ম। আৰু মানে যোনটো ফ্লেভাৰফুল চপ আছে ন, সেইটো আছে, খাবলৈ মই ইমান ভাল নাপাওঁ, সেইটো নৰ্মেল চিম্পুলটো খাই ভাল লাগে। আৰু কাৰেণ্টৰ হামজাহঁতক ইয়াতে 5টা দিছিলোঁ ৰাতিপুৱাই, ইয়াৰ 5টাখিনি আছেই, সিহঁতক ঢাকি ঢুকি থৈ দিছোঁ, ইভিনিঙত দিব পাৰিম। আৰু এয়া টেমাটো ধুই দিছিলোঁ, এতিয়া ধুনীয়াকৈ মুচিম। এইফালে এইবোৰ চব লেতেৰা হৈ আছে, দুবাৰ দুবাৰ চাহ বধোৱা ৰাতিপুৱাৰপৰা, এইবিলাক চাফা কৰিব লাগিব, ডাষ্টবিনটো চাফা কৰিব লাগিব, তাত পলিথিন এটা পিন্ধাই দিম। এইটো ডিব্বাও ধুই দিছিলোঁ, মানে মাজিছিলোঁ আৰু, কণ্টেইনাৰবোৰ মানে বস্তু খালী হৈ গ'লে মই ধুনীয়াকৈ মাজি আকৌ এনেকৈ হেৰি কৰি দিওঁ। আৰু ইয়াৰ চাওক মানি প্লেণ্টজোপা আমাৰ কি ধুনীয়াকৈ গ্ৰ' হৈছে, দেখা পাইছে। আৰু এইফালে যে ছাইডত আগতে এনেকৈ আহিলেই যে গছ গছনিবোৰ দেখা পায় আপোনালোকে, এতিয়া দেখিছে গছ গছনি নাই, চব গছ কাটি পেলালে। আৰু সেই ইয়াত দেখিছে ৰঙা ৰঙাতে মাটি দেখা পাই আছে, ৰঙা ৰঙা সেইবোৰ চব এনেকৈ পাহাৰৰ ছাইডৰ পৰা মানে মাটি আনিছে নেকি, সেয়া চব একদম ভেটি ওখ কৰি বান্ধি পেলালে। এতিয়া আমাৰ ঘৰত আগতে যেনেকৈ মানে বতাহ চতা আহে, এতিয়া তেনেকৈ আৰু বতাহ চতা নহা হ'ল, এতিয়া ৰ'দটো বেছি মানে ডাইৰেক্ট পৰেহি। আৰু এইফালে এইটো ৰুমৰ অৱস্থা দেখিছে,
বিন বেগত পেলাই থৈছে গামোচা, এইবিলাক এতিয়া সব ধুবগৈ লাগিব। সিহঁতে মুচি এবাৰ দলিয়াই পেলাই থৈ যোৱাৰ পিছত আৰু সেইখন কোনো ইউজ কৰিব নোৱাৰে। কম্পিউটাৰটো সেয়া ঢাকা নাই যে এনেকেই ৰাখিছে সিহঁতে, এনেকেই থৈ দিছে। আৰু এইফালে এয়া ৰিম'টটো বেয়া হ'ল কাৰণে এনেকেই থৈ দিছে। আৰু এইফালে হাজবেণ্ডে এইটো ইলেকশ্যন ডিউটিত লৈ গৈছিলে বেগটো, এতিয়াও বেগটো এনেকেই থৈ দিছে। কৈছে এইটো বোলে উলিয়াব নালাগে, কোনদিনাখন আকৌ কেতিয়াও ক'ত ডিউটিলৈ মাতি যায় ঠিক নাই বোলে, সেইকাৰণে মই উলিওৱা নাই, এনেকেই থৈ দিছোঁ বিচনাত। এইটো ৰুমত যিহেতু আমাৰ কোনো শোৱা নহয়, থকা মেলা নহয়, এনেই টিভি চাবলৈ বহোঁ বাৰু, আলহী দুলহী আহিলেও বহে, কিন্তু এনেই আমি নুশুৱে। আৰু কাৰণ এইটো ছিংগিং স্কুলত, স্কুলৰ পৰা আহি ফ্ৰগৰ বেল্ট, সেয়া এডাল টাইক ৰঙা ফ্ৰকটোৰ বেল্ট হয়, তেনেকেই থৈ দিছে। এতিয়া এইকেইটা সামৰি লওঁ। আৰু এটা বস্তু দেখাম, এয়া চাওক ক'ত ভৰাই থৈছে, দেখিছেনে? এখন ইমান দিন যে গানৰ স্কুলত গৈ আছোঁ, মানে তাই গানলৈ যোৱা এইটো চাওক, বাটকান্দে সংগীত বিদ্যাপীঠ লক্ষ্ণৌ, লক্ষ্ণৌ ইণ্ডিয়া এনুৱেল এক্সামিনেশ্যন ৰিজাল্ট 2023। আৰু ইয়াতে দেখিছে প্ৰথমা লিখা আছে, আৰু নাম হৈছে আমাৰ কায়েনৰ নাম, কেণ্ডিডেট কায়েন কাজিম, এয়া তাইৰ ৰিজাল্ট হয় এইটো। এইটো চাওক, এইটো তাই ফাৰ্ষ্ট ডিভিজন গৈছে, আৰু তাই প্ৰথমা পৰীক্ষা দিছে, এইটো ৰিজাল্টটো ভালেই হৈছে বাৰু, ইয়াতকৈ আৰু অকণমান ভাল হোৱা হয় তাই, আৰু বেছি ভাল হ'ল হয়। আৰু তাই ভকেল শিকি আছে, এয়া দেখিছে। আৰু এইখন স্কুলখন আছে হেৰিয়ত, মানে নগাঁৱত আছে, আপোনালোকে যদি কোনোবাই দিব বিচাৰে দিব পাৰিব, আৰু যদি এড্ৰেছটো লাগে মোক তলত কমেণ্ট এটা কৰি জনাই দিব, মই এড্ৰেছটো কৈ দিম বাৰু কমেণ্টত। এতিয়া এইখন বাইদেৱে মানে কৈ পঠাইছে যে এইখন লেমিনেশ্যন কৰি ভালকৈ ৰাখিব, আৰু এখন জেৰক্স কৰিও ল'ব। এতিয়া এখন থৈ দিওঁ ইয়াতে। আৰু এয়া ক্লিপবোৰ দেখিছেনে, হাজবেণ্ড যেতিয়া গৈছিলে বিলাসীপাৰাত ডিউটিত, সেয়া ডিউটিৰ পৰা আনিছে, ইমান ধুনীয়া ধুনীয়া বৌ আনিছে। কায়ানৰ কোনো আপডাল নাই, বস্তু এনেকেই পেলাই থৈ দিছে। আৰু এইবোৰ ৰিবন আনিছিলে, সেয়া ভাল লাগিছে দেখিবলৈ, এয়াও আনিছে আৰু এইকেইডালো আনিছে। এতিয়া গা পা ধুই আজৰি হৈ আহিলোঁ, কাপোৰ এক বাল্টিং কাপোৰ ধুবলগীয়া হ'ল, হাজবেণ্ডৰ ড্ৰেছ চেছ সিহঁতে সলাই থৈ যোৱা সঞ্জা কায়েনৰ কাপোৰ কাপোৰ তেনেকৈ মিলাই একোপা হৈ গ'ল। আৰু গৰম দিনত এনেও গা ধোৱা হয় ন দুই তিনিবাৰ, দিগদাৰ হয়, সেইকাৰণে কাপোৰো বেছি ওলায়। বাৰু আজি বতৰটোও ইমান ভাল নহয়, কাপোৰখিনি ধুই মেলি থৈ আহিছোঁ, পিছত বতৰে কি ৰূপ দেখাই নাজানো আৰু, বৰষুণ দিন মানে ক'ৰবাত চাগে বৰষুণ পৰি আছে, মানে তেনেকুৱা হৈ আছে, বতৰ একদম ডাৱৰীয়া নিচিনা হৈ আছে, কিন্তু এটা গোপনীয় এটা আছে মানে সেই গৰমৰ তাপতে শুকাব চাগে কাপোৰখিনি। বাৰু যি কি নহওক, এতিয়া কাৰোবাৰ হৈছে যদি প্লিজ কমেণ্ট এটা কৰি জনাব। মোৰ প্ৰথমতে হৈছিলে বানপানী যে হৈছিলে, সেই বানপানীৰ পৰা মানে মোৰ একদম এলাৰ্জি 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 এনেকেই গৈ আছে টাইমবিলাক। তাৰপিছত এতিয়া ৰিচেণ্টলি আজি দুই দিনৰ পৰা মানে কায়েনৰ হৈছে। তাৰপিছত সদায় তাই কয় মামু ভাত খালে হয় নেকি, মামু চিকেন খালে হয় নেকি, মানে প্ৰথমতে যেতিয়া মোৰ এলাৰ্জি হৈছিলে মই তেনেকৈ সিহঁতক সোধোঁ যে মই গাখীৰ খালে হয় নেকি, মোৰ চিকেন খালে হয় নেকি, মোৰ ভেন্দি খালে হয় নেকি, মানে কি খালে হয় মই নিজে নাজানো। কেতিয়াবা এনেকুৱা হয় মই দালি আলু পিটিকা খালেও তেতিয়াও মানে মোৰ এলাৰ্জিটো হৈ যায়। তাৰপিছত কালি ভাত পানী খাই উঠি দুপৰীয়া আমি কচু দালি বেঙেনা ফ্ৰাই আলু পিটিকা তাৰপিছত লেচেৰা আলু ভাজি মাছ ফ্ৰাই এনেকৈ খালোঁ।
সেইখিনি খোৱাৰ পিছতে দুপৰীয়া হাজবেণ্ডৰ একদম তৎক্ষণাতে এলাৰ্জি এনেকে সৰু সৰু গুটি গুটি হৈ পেলাই ফুলি ফুলি গ'ল। তাৰপিছত মানে ভাবিছোঁ যে চিকেন খোৱাৰ কাৰণে হয় যদি, দুপৰীয়াটো আমি চিকেন খোৱা নাই, একদম প্লেইনৰ নিচিনা চব্জি ভেজ খাইছোঁ, মাছ মাংস মানে মাছ খালি ফ্ৰাই খাইছোঁ, তো তেনেকুৱাতো হ'ব নালাগিছিল। তাৰপিছত হাজবেণ্ডে গৈ হেৰিৰ পৰা ফাৰ্মাচীৰ পৰা গৈ পেলাই হেৰি খালে, এলাৰ্জি টেবলেটটো আনি পেলাই সেয়া খালে। খোৱাৰ পিছতো কমা নাই, এতিয়াও মানে ৰাতিপুৱা মোক দেখাইছে ৰঙা ৰঙা গুটি গুটি এনেকৈ হৈয়ে আছে। সেয়া নাজানো আৰু আপোনালোকৰো এনেকুৱা হৈছে নেকি, মানে পানীৰ প্ৰব্লেমৰ কাৰণে হৈছে নে খোৱা প্ৰব্লেম কিবা একোকে ধৰিব পৰা নাই। যদি আপোনালোকৰো কাৰোবাৰ হৈছে প্লিজ তলত কমেণ্ট এটা কৰি জনাব, আৰু কি কৰি মানে আপোনালোকে ভাল পাইছে, কি কৰিলে ভাল হ'ব জনাবচোন। বাৰু ঠিক আছে, এতিয়া অকণমান মুখত ময়শ্চাৰাইজাৰ লগালোঁ, গৰমত ময়শ্চাৰাইজাৰ আহি গৈছেগৈ মুখত, ভুল হৈ গৈছেগৈ। ময়শ্চাৰাইজাৰ লগাবলৈ মানে গৰমত মনে নাযায়, একদম ঘামি কিবা টেপটেপীয়া হৈ যায় মুখখন, অশান্তি লাগে। তথাপিও এইবিলাক বয়স হৈ আহিলে মানুহ এনেকৈ বয়সৰ এইবিলাক দাগ পৰে স্কিনত, আৰু স্কিনৰ মানে আমি যত্ন নলওঁ ন, সেইকাৰণে এনেকুৱা হৈছে। যোনবোৰ মানুহে যত্ন লয় তেওঁলোকৰ স্কিন ধুনীয়া হৈ থাকে, একদম বেবী স্কিন হৈ থাকে, আমাৰ বুঢ়া স্কিন আহি গুলি দিয়ে। তো সেইয়াকে থোৰা চা ক্ৰীম লগালে লেতেহে দেখিছে, মই মানে অসমীয়া কওঁতে কওঁতে আকৌ লগত হিন্দীও আহি গ'ল, চব মিক্স। এতিয়া এয়া একদম নাম মাত্ৰ এচাত হাতখন অকণ অকণ অইলি, এয়া যে ময়শ্চাৰাইজাৰ লগোৱা নাই, অলিভ অইল লগাইছোঁ। অলিভ অইলটো মানে এক বুন্দ এনেকৈ হাতত ৰাপ কৰি লগাই লওঁ সদায়, আৰু তাৰ ওপৰত ছানস্ক্ৰীন অকণমান লগাই দিওঁ। আৰু গৰমত কি লগাব একেই লগাব নোৱাৰি। আৰু আমাৰ কি হয়, মাইকী মানুহবিলাকৰ ভিতৰত থাকি থাকি নিজকে নিজে একদম ব'ৰ ফিল কৰি কৰা হয় কামবোৰ, ঘৰৰ কামবোৰৰ বাহিৰে আৰু বেলেগ কাম নাই, সেইকাৰণে বহুত মেণ্টেলি আৰু মানে অশান্তি লাগি থাকে ন, ভাল নালাগে। দুই চাৰিজন মানুহৰ লগত কথা বতৰা পাতিলে ভাল লাগে, মোবাইলটোকেনো টিভিটোকেনো কিমান চাব মানুহ মাইকী মানুহে। মইতো টিভি একদম নাচাওঁ, টিভি চাবই নোৱাৰোঁ চকু প্ৰব্লেমৰ কাৰণে। এতিয়া সেয়া দেখিছে, এইটো মই মামা আৰ্থৰ ছানস্ক্ৰীন লগাইছোঁ, আপোনালোকে গৰমত ছানস্ক্ৰীনটো লগাব। মই কিন্তু মনত পৰিলেহে লগাওঁ দেই, সদায় নলগাওঁ, আজি যে লগাইছোঁ মানে ভিডিঅ' কৰা দেখি অকণ মনত পৰি গ'ল, এনেই কিন্তু ঘৰত থাকিলে একোকেই নলগাওঁ, এনেকৈয়ে থাকোঁ। চাওক অকণমান মুখখন মানুহৰ দৰে দেখা গৈছে ছানস্ক্ৰীনখিনি লগোৱাৰ পিছত, আৰু আমি কি কৰোঁ ন, ডিঙিটো লগাবলৈ পাহৰি থাকোঁ। মই মামা আৰ্থৰ এইটো লগাইছোঁ, ইয়াতে চাগে ওলোটা হৈছে ন, এনেকৈ দেখাইছোঁ, মানে বেক কেমেৰা কৰি দেখালে আপোনালোকে ধৰিব পাৰিব। মই মামা আৰ্থৰ ভিটামিন চি ডেইলি গ্ল' ছানস্ক্ৰীমটো লগাইছোঁ উইথ ভিটামিন চি আৰু টাৰ্মাৰিক এচিডটোত, এইটো মানে গৰমত লগোৱাটো বহুত ভাল ছান প্ৰটেকশ্যনৰ কাৰণে। আমি কিমান ৰ'দত, এতিয়া ওপৰতে কাপোৰখিনি মেলি থৈ আহিলোঁ, ৰ'দত কিমান একদম স্কিনখন পুৰি যোৱা নিচিনা। এইটো মামা আৰ্থৰ প্ৰডাক্টটো মানে দেখুৱাই দিছোঁ, মই কোনটো প্ৰডাক্ট ইউজ কৰিছোঁ, এয়া চাওক, এইটো 50 গ্ৰামৰ হয়, ডাৰ্মাটোলজিষ্ট টেষ্টেড হয় এইটো, আৰু চুইট অল স্কিন টাইপৰ হয়, সকলো স্কিনতে লগাব পাৰি, এয়া দেখিছে। আৰু এইটো SPF 50 হয়, এইটো SPF মানে যিমান বেছি থাকে সিমান ভাল হয় আমাৰ স্কিনৰ কাৰণে, এইটো দেখিছে। মই এইটো ইউজ কৰি আছোঁ এতিয়া, মই ভালেই পাইছোঁ বাৰু। আপোনালোকেও যদি কোনোবাই ল'ব বিচাৰে মামা আৰ্থৰ ৱেবছাইটত গৈ পেলাই চাব পাৰে, আৰু ইয়াতে আপোনালোকে মিছ' শ্বপচি আৰু ফ্লিপকাৰ্টতো এভেইলেবল আছে, এমাজনতো পাব। মই ফ্লিপকাৰ্টৰ পৰা লৈছোঁ আৰু ইয়াৰ দামটো দেখাই দিছোঁ, 349 হয়। এতিয়া এফালে এয়া গাখীৰ, 1 লিটাৰ গাখীৰ উতলাই আছোঁ,
গৰমৰ দিন যিহেতু অকণমান বেছিকৈ উতলাই থওঁ মই, যাতে গাখীৰখিনি ভাল হৈ থাকে, সোনকালে ফাটি নাযায়। তাৰপিছত এইফালে ইয়াতে কলৰ ডিল উঠাই দিছোঁ। আজি মানে ভাবিছিলোঁ একো নবনাওঁ বুলি, কিন্তু কলফুলটো মানে বেয়া হৈ যাবগৈ। গছৰ পৰা কাটি অনা কলফুল আছিলে, কলফুল কাটি এইখিনি এতিয়া ডাষ্টবিনত পেলামগৈ। আৰু এইখন দি কাটিছোঁ যে, এইটো দি মানে ধৰাই লৈছোঁ, থৈ দিওঁ। এতিয়া এইফালে বৰ্তন চৰ্তন একো নাই বাৰু, এতিয়া বেচিন খালি ধুনীয়াকৈ। তাৰপিছত এইফালে বস্তুবিলাক এনেকৈ থৈছোঁ। কলফুলখিনি হ'লে কলফুল বনাম, আৰু চাউলটো ইয়াতে ধুই থৈছোঁ, চাউলটো হুইচেল মাৰিম। এতিয়া এটামান বাজিছে আৰু হামজাহঁত আহোঁতে দেৰি হয়, হামজা আৰু কায়ান আহোঁতে, সেইকাৰণে গতিকে মই একদম আৰামত ভাতকেইটা বনাব পাৰোঁ, দৌৰা দৌৰি নাই। আৰু ঠিক আছে, এতিয়া অকণমান এডিটিঙৰ কাম আছে, এডিটিং কৰি লওঁ। আৰু আমাৰ কিটচেনটো এতিয়া দেখা গৈছে দূৰৰ পৰা এনেকুৱা, ইয়াৰ চাওক।